Bondolama Bonkibi. Bagori Rance. Bagori Ogoratoli Kohora, Burapa Hokolo, Hokolo Rance Pantolas. Yeah, Dino Hotel Kisu Solo, Dino Hotel, Koraki Bombkormi, Amarhon Mokoti, Faiso, Tolkova, and Prohalu, Dino Bagot, Amiha Kurislo, Pani, Nikabakole, Hotokusukome, Boreki to Parise. Our Pani Bahar Folotia, Homponope, Potswat, Zan Bahano Solotson, Nikit Tokupona Kurise, Prohahon. Emutro, Dick Cobos, Marcotti, Tony Lupolpora, Live Hokusu, Nilupola Prohalu. আর প্রাঞ্জলামি বর্তমান দেখুৱাই আছে আমি আজি আমি সমগ্র দিনটো আমি সম্প্রসারিত কৰি আছো পূৰ্বতে দেখুৱাই আছো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বৰ্তমান দেখিলে পোৱা গৈছে যে বানৰ ফলত ব্যাপক সমস্যা সৃষ্টি হৈছে আৰু আমি ইতিমধ্যে দেখুৱাইছো 90% অঞ্চল ইতিমধ্যে বানত বুৰ গৈছে আৰু যিহেতু বন্যপ্ৰাণী সমূহে ৰাজপথলৈ ওলাই আহিছে সেয়ে ৰাষ্ট্ৰীয় ঘাইপথত বৰ্তমান টাইম কাৰ্ডৰ ব্যৱস্থা কৰা হৈছে আৰু মই এটা কথা কম যে বৰ্তমান আমি দেখুৱাইছো বৰ্তমান ইণ্টাৰচেপ্টৰ গাড়ী ৰখা আছে যদিহে কোনো বাহনে স্পীড লিমিট 40 কিলোমিটার ক্রস করে বা 40 কিলোমিটারকে অধিক বেগত গাড়ি চলায় তেতিয়া ইয়াত ইন্টারসেপ্টর গাড়ি ধরা পেলায় আর সম্পূর্ণরূপে পরিবহন বিভাগে ইয়াত সাজু হয়ে আছে নিশার ভাগত যদি কোনো গাড়িয়ে স্পীড লিমিট ক্রস করে তেনেহলে সর্বোচ্চ 9000 পর্যন্ত ফাইন হব পারে আর আর লগতে কথা কব লাগিব যে জখলাবন্ধা আরক্ষী বর্তমান যেহেতু বন বিভাগ আরক্ষী আর রাইডার প্রোটেকশন ফোর্স ইতিমধ্যে সম্পূর্ণরূপে সচেষ্ট হয়ে আছে তেওঁলোকে পহৰা অব্যাহত ৰাখিছে আৰু আমি দেখুৱাইছোঁ বৰ্তমান ইয়াত যি আমি দেখুৱাইছোঁ টাইম কাৰ্ডৰ ব্যৱস্থা কৰা হৈছে জখলাবন্ধা আৰক্ষীৰ যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া নিপু কলিতা তেখেত আছে তাৰ যিহেতু জখলাবন্ধা আৰক্ষীয়ে বিশেষ ভূমিকা লয় চোৰাং চিকাৰীৰ সৈতে যেতিয়া দেখিবলৈ পোৱা যায় জখলাবন্ধা আৰক্ষীৰ কেইবাটাও সংঘৰ্ষ হৈছে আৰু আজিৰ পৰা কেইদিনমান পূৰ্বে জখলাবন্ধা আৰক্ষীয়ে মণিপুৰৰ চুৰাচানপুৰত গৈ পেলাই অভিযান চলাইছে বা বোকাঘাট আৰক্ষীয়েও সহযোগ কৰিছে গতিকে মই এটা কথা ক'ব লাগিব যে মোৰ লগত নিপু কলিতা আছে ভাৰপ্ৰাপ্ত বিষয়া জখলাবন্ধা আৰক্ষীৰ মই আপোনাৰ পাছত ব্যস্ত থাকিম আপোনালোকে ইতিমধ্যে আজি ৰিভাৰ পেট্ৰলিং কৰিছে আৰু আৰু ৰিভাৰ পেট্ৰলিং কৰিছে আপোনালোকে ভিতৰৰ অঞ্চলসমূহত গৈছে কেনেকুৱা পৰিস্থিতি আছে বৰ্তমান ভিতৰত আমি আজি ৰাতিপুৱাৰ পৰা আমি ৰিভাৰ পেট্ৰলিং কৰিছোঁ আমাৰ লগত আছিলে আপোনাৰ ৰেঞ্জ অফিচাৰ আৰু পুলিচৰ মানুহ আছিল আমি কাৰণ ৰিভাৰ পেট্ৰলিং দুটা উদ্দেশ্যত কৰা হয় এটা এৰিয়া ডমিনেশ্যন কৰা হয় কাৰণ আপোনাৰ যেতিয়া বানপানী বাঢ়ি যায় তেতিয়া আপোনাৰ নৰ্থ ছাইডৰ পৰা আপোনাৰ ৰাইন পোচাৰ অহাৰ এটা সম্ভাৱনা থাকে বিশ্বনাথ ঘাটৰ পৰা গতিকে আমি সেইটো চোৱা হৈছে আৰু লগতে যিবিলাক যুৱকুলৰ দুৰৱস্থা হৈছে তাতো আমি চোৱা হৈছে তেনেকৈ আজি আমি দুটা হৰিণা ৰেস্কিউ কৰিবলৈ সক্ষম হৈছোঁ আৰু লগে লগে আমি ৰেস্কিউ চেণ্টাৰলৈ পঠোৱাৰ ব্যৱস্থা কৰা হৈছে আপোনালোকে কেইবাটাও অভিযান চলাইছে আজি বিগত আমি মাহটোতে দেখিছোঁ কেইবাটাও অভিযান চলাইছে সফল অভিযান চলাইছে চোৰাং চিকাৰী গ্ৰেপ্তাৰ কৰিছে কেইবাজনো আৰু 2019 বৰ্ষত আপোনালোকৰ পহৰাৰ বাবে এটাও গড় হত্যা কৰিব পৰা নাছিলে গতিকে এইবাৰ আপোনালোকে যি অভিযান চলাইছে মই আপোনাৰ পৰা এটা জানিব চেষ্টা কৰোঁ আপুনি যিহেতু জখলাবন্ধা আৰক্ষী ভাৰতৰ বিষয়া প্ৰায়ে আপোনাৰ চোৰাং চিকাৰীৰ সৈতে মুখামুখি হয় চোৰাং চিকাৰীয়ে কিন্তু গাভিনী গড় সাধাৰণতে বাছিলে গাভিনীগড় কিয় বাছিলে হত্যা কৰিবলৈ চোৰাং চিকাৰী না ছাৰ এইটোতো আমি চাব লগা হ'লে চোৰাং চিকাৰীৰ যিবিলাক মটিভেশ্যন সিহঁত থাকে যে যিবিলাক মানে ফুল গ্ৰোন যিবিলাক হয় আৰু হৰ্ণবিলাক ডাঙৰ যিবিলাকৰ থাকে তেনেকুৱা হয় আৰু আপুনি যিটো প্ৰশ্ন হৈছে খুব এটা এনেকুৱা হ'ব পাৰে যিটো প্ৰেগনেঞ্চি থাকে তেওঁলোকৰ ৰানিং কৰাত অসুবিধা গোটেই ইজি পোষ্টিং কৰা তেনেকুৱা এটা হ'ব পাৰে তো মই এইটো ইমান বিশেষ ক'ব নোৱাৰিম আৰু আমি যোৱা 2019 চনত আমাৰ নগাঁও দুটা ৰেঞ্জ পৰে বাগৰি আৰু বুঢ়াপাহাৰ এইটো ৰাইন পোষ্টিং হোৱা নাই আৰু এইটো বিগত এইটো বছৰতো আমাৰ ৰাইন পোষ্টিং কোনো হোৱা নাই হয় যিটো লাষ্ট যিটো আমাৰ গোলাঘাটৰ অগৰদলি যিটো হ'ল সেইটো আমাৰ পুলিচ আৰু আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা আমাৰ এই গোটেইখিনি পোচাৰক ধৰা হৈছে তাৰে এটাত আমাৰ এনকাউণ্টাৰৰ মৃত্যু হৈছে আৰু বাকী ছজন গ্ৰেপ্তাৰ কৰা হৈছে আৰু লগতে গোটেই যিখিনি আমাৰ বৃহৎ পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ ৰিকভাৰী হৈছে নিশ্চয় মই দেখুৱাইছোঁ বৰ্তমান ইয়াত কাজিৰঙাৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ কাজিৰঙাত বৰ্তমান যি কাজিৰঙাৰ প্ৰৱেশ পথতে আমি দেখুৱাইছোঁ বৰ্তমান ইয়াত যথেষ্ট বৰ্তমান ইয়াত যি সংখ্যক ইয়াত নিৰাপত্তা আৰক্ষী নিয়োগ কৰা হৈছে ভিতৰত বৰ্তমান ৰিভাৰ পেট্ৰলিঙৰ ব্যৱস্থা কৰিছে জখলাবন্ধা আৰক্ষী ভাৰতৰ বিষয়া নিপু কলিতাই ইতিমধ্যে জনাইছে যে ৰিভাৰ পেট্ৰলিং তেওঁলোকে কৰিছে যাতে এৰিয়া ডমিনেশ্যন প্লাছ যি যিসমূহ অঞ্চলত উত্তৰ অসমৰ পৰা যি চোৰাং চিকাৰী যি আহাৰ যি সম্ভাৱনা থাকে সেইবাবে তেওঁলোকে নাৱৰে পেট্ৰলিং কৰিছে আৰু আমি দেখুৱাই আছোঁ বৰ্তমান ইয়াত জখলাবন্ধা আৰক্ষী যিসকল বিষয়া তেওঁলোক নিয়োজিত হৈ আছে পৰিবহণ বিভাগৰ বিষয়াসকল আছে বন বিভাগ আছে সকলো সচেষ্ট সকলোৱে চেষ্টা অব্যাহত ৰাখিছে যাতে কাজিৰঙাৰ বন্যপ্ৰাণী কোনো ক্ষতিগ্ৰস্ত কৰিব নোৱাৰে আৰু যি ৰাজপথৰ কাষলৈ যিহেতু সকলো বন্যপ্ৰাণী ওলাই আহিছে সেয়েহে যাতে ৰাজপথত দুৰ্ঘটনাত যাতে কোনো বন্যপ্ৰাণীয়ে প্ৰাণ দিব লগা নহয় সেয়েহে প্ৰাঞ্জল আমি দেখুৱাই আছোঁ বৰ্তমান ইয়াত টাইম কাৰ্ডৰ ব্যৱস্থা কৰা হৈছে টাইম কাৰ্ড ইয়াত দিয়া হৈছে টাইম কাৰ্ড 40 কিলোমিটাৰ সৰ্বোচ্চ গতিবেগ আৰু যদি সেই
টাইম কার্ডৰ যিসমূহ নিয়ম আছে সেয়া যদি কোনোবাই ভংগ কৰে তেতিয়া ৯০০০ টকা পৰ্যন্ত জৰিমনা হ'ব পাৰে গতিকে কাজিৰঙা